এক অভিন্ন অঙ্গ আমাৰ অসমৰ চাহ জনজাতি ৰাইজৰ এটা অতি ধুনীয়া নৃত্য কৰম পৰবৰ লগত সংগতি ৰাখি আধ্যাত্মিকভাৱে গোৱা হয় ঝুমুৰ। আৰু সেই ঝুমুৰ নৃত্য আমি সমগ্র অসমৰ শিল্পীসকলক লৈ বৃহৎ সংখ্যাৰে আয়োজন কৰিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ। আৰু তাৰ বাবে অসমৰ বিভিন্ন প্ৰান্তৰ ঝুমুৰ বিশেষজ্ঞসকলক নিমন্ত্ৰণ জনাই আজি আমি যোৱাকালি মাননীয় মুখ্যমন্ত্রী ডাঙৰীয়াই তেখেতসকলৰ লগত আলোচনাত মিলিত হৈছিলে। আৰু সৰু সজাইতে যিহেতু আমি এই অনুষ্ঠানটো কৰিম, আজি সকলোৱে লৈ আজি আমি এই ঠাইডোখৰ কিছু পৰ্যবেক্ষণ কৰোঁ। এতিয়ালৈকে সঠিক হোৱা নাই, একেবাৰে প্ৰিলিমিনেৰি অৱস্থাত আছে, প্ৰথম অৱস্থাত আমি কথা বতৰা পাতি আছোঁ। গতিকে আমাৰ ফিল্ডৰ যি জোখ আছে সেই জোখত ঝুমুৰৰ যি লয় লাখ তাল ইত্যাদিবিলাক আছে সেইবিলাক কেলকুলেশ্যন কৰি আমি এই খেলপথাৰখনত কিমান সংখ্যক জুৰিব তাৰ ওপৰত বেছ কৰি আমি সংখ্যা নিৰ্ধাৰণ কৰিম। কেতিয়ালৈ হ'ব এইটো? নৱেম্বৰ ডিচেম্বৰ মাহত আমি কৰিবৰ কাৰণে প্ৰয়াস কৰিছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।